কারোবাৰ হাজাৰ অপেক্ষাৰ পিছতো তেওঁৰ প্ৰতি থকা অনবদ্ধতা, আসক্তি, হেঁপাহ ইত্যাদিবোৰ প্ৰেম নহয়, এয়া নিচা। নুবুজাৰ দিনলৈকে এয়া প্ৰেম বুলি মানুহে ভ্ৰম পুহি ৰাখে। প্ৰেমে আপোনাক খুলি খুলি নাখায়, জীয়াই থকাৰ সাহস দিয়ে, তৃপ্তি দিয়ে, ক্লান্তি দূৰ কৰে। নিচাই আপোনাক খুলি খুলি খায়, আপোনাৰ আত্মসন্মান খায়, আপোনাৰ স্বাভাৱিক জীৱনটো স্বাভাৱিক কৰি নাৰাখে। এনেকৈ এদিন আপোনাৰ সমস্ত সত্তাক এই উপেক্ষাৰত নিচাই খাই পেলায়। সেয়ে প্ৰেমক প্ৰেমলৈ ল'ব লাগে, নিচা হ'লে দিগদাৰ। মইনা কইনাজনী হয়ে যায়।